নমস্কার, আজি আলোচনা কৰিম চতুৰ্থ শ্ৰেণী আপোন পাঠৰ হাতীক গা ধুওৱাৰ কথা নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ। পাঠটিৰ ক্ৰিয়াকলাপৰ এক নম্বৰতে আছে, প্ৰথমে কোৱা তাৰপিছত লিখা। ক, ভীমবৰ কেনেকুৱা প্ৰকৃতিৰ আছিল? ইয়াৰ উত্তৰ হ'ব, ভীমবৰ এলেহুৱা প্ৰকৃতিৰ আছিল। দিনটোৰ বেছিভাগ সময় ভীমবৰে শুই বহি কটাবলৈহে ভাল পাইছিল। হ, ৰামধনে কি কাম কৰি পৰিয়ালটো পোহপাল দিছিল? ইয়াৰে উত্তৰ হ'ব, ধোবাৰ কাম কৰি ৰামধনে পৰিয়ালটো পোহপাল দিছিল। গ, ৰজাই ৰামধনক কি ধুবলৈ কৈছিল? ইয়াৰে উত্তৰ হ'ব, ৰজাই ৰামধনক ৰজাৰ হাতীটো ভালদৰে ধুবলৈ কৈছিল। ঘ, ৰামধনক ভীমবৰে কিয় উপকাৰ কৰাৰ কথা ভাবিছিল? ইয়াৰে উত্তৰ হ'ব, ৰামধনৰ স্বচ্ছল অৱস্থা দেখি ভীমবৰ জ্বলি পুৰি মৰিছিল, সেইকাৰণে ৰামধনক ভীমবৰে অপকাৰ কৰাৰ কথা ভাবিছিল। ঙ, ৰজাই ভীমবৰক ৰাজ্যৰ পৰা বাহিৰ কৰি দিছিল কিয়? ইয়াৰে উত্তৰ হ'ব, ৰজাই ভীমবৰক ৰাজ্যৰ পৰা বাহিৰ কৰি দিছিল কাৰণ ভীমবৰে কৰা পাত্ৰটো হাতীটোৱে ভৰি দিয়াৰ লগে লগে ভাঙি গৈছিল। দুই নম্বৰ, কোনে কৈছিল কাক কৈছিল? ক, তোমাৰনো মনত কিহৰ দুখ? ইয়াৰে উত্তৰ হ'ব, কথাষাৰ ৰজাই ভীমবৰক কৈছিল। হ, লোকলৈ বুলি হুল ভুল পুতি নিজে মৰে ফুটি। ইয়াৰ উত্তৰ হ'ব, কথাষাৰ ৰামধনে ভীমবৰক কৈছিল। গ, এই হ'লেই আৰু অলপ বাকী। ইয়াৰ উত্তৰ হ'ব, কথাষাৰ ভীমবৰে ৰজাৰ অনুচৰজনক কৈছিল। ঘ, চাওক মহাৰাজ, হাতীয়ে ভৰি দিওঁতে পাত্ৰটো ভাঙি গ'ল, মই এতিয়া হাতীক গা ধুৱাওঁ কেনেকৈ? ইয়াৰ উত্তৰ হ'ব, কথাষাৰ ৰামধনে ৰজাক কৈছিল। তিনি নম্বৰ, পূজা আৰু লিখা। ইয়াতে এটা লিখি দিছে হাবি অৰণ্য, মানে একে অৰ্থ বুজোৱা শব্দ লিখিব দিছে। হাবি হ'লে কি কৈছে? অৰণ্য। ঠিক তেনেদৰে ডাঙৰ বৃহৎ, খাদ্য আহাৰ, জিৰণি বিশ্ৰাম, নেঙুৰ নেচ। চাৰি নম্বৰ, পঢ়া পূজা আৰু লিখা। মহৰ পালটো দেখি আমাৰ বৰ ভাল লাগিছিল। আৰু এটা আছে, মহে কামুৰিলে খজুৱায়। হাতী, আমাৰ ঘৰত এটা পোহনীয়া হাতী আছে। তাৰপিছত নেক্সট, হাতী বিক্ৰমে গুৱাহাটীত বাস কৰে। তাৰপিছত আছে গাত গামোচা লৈ বৰ ভাল লাগে। তাৰপিছত আছে এটা গাত গৰুটো দ গাঁতটোত পৰিছিল। পাঁচ নম্বৰ, পঢ়া আৰু বুজা। ঘৰ ঘৰচীয়া, গাঁও গাঁৱলীয়া, বতৰ বতৰীয়া। ছয় নম্বৰ, কাষৰ বাকচলৈ চোৱা আৰু মিলাই লিখা। ডাঙৰ আৰু দীঘল, ডাঙৰ দীঘল। জীৱ আৰু জন্তু, জীৱ জন্তু। উশাহ আৰু নিশা, উশাহ নিশা। ফুকে আৰু পিয়াহে, ফুকে পিয়াহে। ৰজা আৰু ৰাণী, ৰজা ৰাণী। লঘোণে আৰু ফুকে, লঘোণে ফুকে। তাৰপিছত আছে সাত নম্বৰ, পঢ়া বুজা আৰু লিখা। দুষ্ট দুষ্টালি। তাৰপিছত আছে বেজ বেজালি, কৃপণ কৃপণালী, ল'ৰা ল'ৰালী, পুৰুষ পুৰুষালী। তাৰপিছত আছে টেঙৰ টেঙৰালী।
8 নম্বৰ তলৰ শব্দবোৰ উপযুক্ত ঠাইত বহুৱাই বাক্যবোৰ সম্পূৰ্ণ কৰা খম খমকৈ দপদপাই সৰসৰাই ঠক ঠককৈ ফুচফুচাই ক ডাঙৰকৈ হোৱা শব্দত সি খালি ঠাইছে সাৰ পালে এটা খালি ঠাইত হ'ব হকমককৈ ডাঙৰকৈ হোৱা শব্দত সি হকমককৈ সাৰ পালে তাৰপিছত আছে হ ঠাণ্ডাত ল'ৰাটো খালি ঠাই আছে কঁপিছে ইয়াতে খালি ঠাইত হ'ব ঠক ঠককৈ ঠাণ্ডাত ল'ৰাটো ঠক ঠককৈ কঁপিছে ক মানুহ দুজনে খালি ঠাই আছে কথা পাতি আছে ইয়াতে খালি ঠাইত হ'ব ফুচফুচাই মানুহ দুজনে ফুচফুচাই কথা পাতি আছে ঘ জুইকুৰা খালি ঠাই আছে জ্বলি আছে ইয়াতে খালি ঠাইত হ'ব দপদপাই জুইকুৰা দপদপাই জ্বলি আছে ইং সাপটো খালি ঠাই আছে গৈছে ইয়াতে খালি ঠাইত হ'ব সৰসৰাই সাপটো সৰসৰাই গৈছে 9 নম্বৰ অমিলটো বিচাৰি উলিওৱা ক বাঘ সিংহ বান্দৰ শিয়াল ইয়াৰে অমিল হ'ব বান্দৰ হ সিংহ ভালুক ঘৰিয়াল হাতী অমিল হ'ব ঘৰিয়াল গ হাতী জিৰাফ গড় বাঘ ইয়াতে অমিল হ'ব বাঘ খ গৰু হাতী ম শিয়াল ইয়াতে অমিল হ'ব শিয়াল 10 নম্বৰ ভাবাৰ উত্তৰ উলিওৱা শিলৰ দৰে তল পৰে ভেলৰ দৰে ভাহে ফৰিঙৰ দৰে মাৰে জাপ কুকুৰৰ দৰে পহে কি কৈছে শিলৰ দৰে তল পৰে ভেলৰ দৰে ভাহে ফৰিঙৰ দৰে মাৰে জাপ কুকুৰৰ দৰে বহে এই সাঁথৰটোৰ উত্তৰ হ'ব ভেকুলী যদি তোমালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছা তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ